যে ভিডিওত আপুনি কয় ৰেটটো কম, কিন্তু আমি যোৱা পিছত ৰেটটো বেছি হৈ যায়। মই যদি ৰত্নাঞ্জলিৰ দাম বেছি বুলি কওঁ, মই কেতিয়া এজ এ কাষ্টমাৰ মানি ল'লো? বৰ্তমান মই আছোঁ গুৱাহাটী 6 মাইলত, আৰু 6 মাইলত পোন প্ৰথমবাৰৰ বাবে ৰত্নাঞ্জলিয়ে এটা নতুনকৈ ষ্টল খুলিলে, য'ত আপোনালোকে গোল্ডৰ জুৱেলাৰী পাব আৰু ভাল ভাল কালেকশ্যন পাব। আৰু তেওঁলোকে আজি গোল্ডৰ 3000 টকা অফাৰ দিছে, গতিকে ভিতৰলৈ লৈ যাওক আপোনালোকে। আৰু মোৰ লগত কাৰ্তিক দা আছে, তো কাৰ্তিক দাক আপোনালোকে বিভিন্ন ভিডিঅ' দেখা পাইছে মোৰ লগত। গতিকে আজি কাৰ্তিক দা যিহেতু কনগ্ৰেচুলেশ্যন 6 মাইলত খোলাৰ কাৰণে, এতিয়া বিয়া বাৰু ছিজন, গতিকে বিয়া বাৰু ছিজনত যদি আপোনালোকে গোল্ডৰ যদি কালেকশ্যন বিচাৰি আছে, তেতিয়াহ'লে 6 মাইলত থকা ৰত্নাঞ্জলি জুৱেলাৰীত আহক। আৰু ইয়াতে বিভিন্ন ধৰণৰ আপোনালোকে কালেকশ্যন পাব। এনেকুৱা নহয় যে আপোনালোকে ইয়াৰ পৰা কালেকশ্যন নাপাব, ওলাই যাব লাগিব, তেনেকুৱা কোনো কথা নহয়। সদায় মই আপোনালোকক ধুনীয়া ধুনীয়া কালেকশ্যন দেখাইছোঁ। আৰু দাদা, যিহেতু আজি নতুনকৈ আপোনালোকে অপেনিং কৰিলে আৰু ইয়াত আজিতো অফাৰ চাগে নিশ্চয় দিছে? হয়, অফাৰটো দিয়া হৈছে। আজি আছে তেতিয়া আমাৰ এটা শুভ দিন হয়, আপোনালোকে পাৰ্চেছ কৰক। আৰু আমাৰ এইটো ইয়াতে আমি অফাৰ দিছোঁ, এইটো গোল্ড প্ৰাইজত, স্পেচিয়েল গোল্ড প্ৰাইজত অফাৰ দিছোঁ। 3000 ৰুপিজ অফ আছে মাৰ্কেট প্ৰাইজৰ পৰা। 3000 টকা অফাৰ দিছে, 3000 টকা। গতিকে যদি 3000 টকা যদি আপোনালোকে অফাৰ লয় তেতিয়াহ'লে গোল্ডত, তেতিয়াহ'লে আহক গুৱাহাটী 6 মাইল একদম ব্ৰিজৰ কাষতে, মানে চাৰিআলিটো পাৰ হ'লে GNRC পাব, GNRC কাষতে। লাইট ৱেইট নেকলেছ, খাৰু বা যিকোনো প্ৰডাক্ট আছেনে নাই? সব আছে, সব আছে। আৰু এই অফাৰটো আমাৰ অকল 6 মাইলৰ কাৰণে নহয়, আমাৰ GS ৰোডৰ যিটো অফাৰ আছে সেইটোও পাব, আপুনি চান্দমাৰীটো পাব। আপোনালোকৰ এতিয়া গুৱাহাটীৰ 3টা আপোনাৰ প্ৰতিষ্ঠান হ'ল, এটা হৈ গ'ল চান্দমাৰী কলনি, এটা হৈ গ'ল 6 মাইল, আৰু এটা হৈ গ'ল ABC। অ'কে, 3টা তেওঁলোকৰ প্ৰতিষ্ঠান হ'ল ৰত্নাঞ্জলি জুৱেলাৰী। গতিকে আপোনালোকে যিটোতে যায় চেম প্ৰাইচ আৰু চেম অফাৰ পাব। গতিকে মই বাকী আপোনালোকক কালেকশ্যনবিলাক দেখুৱাই দিওঁ। বহুতে মোক কমেণ্ট কৰে যে সাজিদে এতিয়া মানে ফেক ভিডিঅ' বনাব লৈছে, এইটো কি ক'ব? এতিয়া ফেক ভিডিঅ' নহয়, যোনে কৈছে তেওঁলোকে আজি এবাৰ চাই লওক, তেওঁলোকে নিজে যদি চাই লয় শ্ব'ৰুমত আহি কেনে, তেতিয়া তেওঁলোকে গম পাব যে কি কৈছে আৰু কি পাইছে তেওঁলোকে। 1 মিনিট ভিডিঅ'টো চালে আপোনালোকে সম্পূৰ্ণ তথ্য নাপাব, কিয়নো সম্পূৰ্ণ তথ্য পাবলৈ হ'লে 10 মিনিটৰ ভিডিঅ'টো সম্পূৰ্ণ চাব লাগিব। যদি আপোনালোকে গোল্ডৰ কালেকশ্যন কিনিব বিচাৰে, গোল্ডৰ কালেকশ্যনটো সুধা বস্তু নহয়। আপোনালোকে নাভাবিব যে আজি মই কিনিছোঁ কাইলৈ মই এইটো পেলাই থ'ব লাগিব। গোল্ডটো হৈছে এটা সম্পত্তি, বুজি পাইছেনে? আপোনালোকে গোল্ডটো এটা সম্পত্তি হয়, আপোনাৰ যিবিলাক আপোনাৰ সাঁচতীয়া ধন, সেই সাঁচতীয়া ধন দি আপুনি যিকোনো প্ৰডাক্ট কিনিছে গোল্ডৰ। গতিকে আপোনালোকে এই গোল্ডৰ যে প্ৰডাক্ট কিনিব, ভালকৈ চাই ল'ব, ভালকৈ পিন্ধি ল'ব, তাৰপিছত আপোনালোকে যেতিয়া আপোনালোকৰ পচন্দ হ'ব তেতিয়া আপোনালোকে কিনিব। আৰু বৰ্তমান বিয়া বাৰু চলি আছে, এতিয়া বিয়া বাৰু কইনাক যেতিয়া আমি দিওঁৱেই, নেকলেছ হওক, খাৰু হওক, কাণফুলি হওক, আঙুঠি হওক, যি নহওক, সকলোখিনি প্ৰডাক্ট আমি এগৰাকী কইনাক দিবলগীয়া হয়। গতিকে পাৰফেক্ট দামত আৰু পাৰফেক্ট যদি প্ৰডাক্ট ল'বলগীয়া হয়, তেতিয়াহ'লে আপোনালোকে এই প্ৰতিষ্ঠানত আহিব লাগিব, 6 মাইল, নহ'লে চান্দমাৰী কলনি, নহয় আপোনালোকে যাব লাগিব ABC। ফাইনেলি নিশিতা বা আহিল ৰত্নাঞ্জলি 6 মাইলৰ 2 নম্বৰ প্ৰতিষ্ঠান। গতিকে বা কেনেকুৱা লাগিলে? ভাল লাগিছে। আৰু ৰত্নাঞ্জলি আচলতে এই ব্ৰেণ্ডটোৰ লগত মই বহু বছৰ আগৰ পৰাই জড়িত হৈ আছোঁ, যিহেতু মোৰ মা খুব ভাল এটা সম্পৰ্ক আণ্টিৰ লগত। আৰু বিয়াৰ সময়তো আণ্টি, আমি এটা কথা জানো যে আণ্টি এগৰাকী খুব ভাল এষ্ট্ৰলজাৰ, খুব ভাল। আৰু তেখেতৰ আমাৰ গোটেই পৰিয়ালৰ যিমান চোৱা চিতা হয় চব আণ্টিয়ে আমাক গোটেইখিনি চাই থাকে। আৰু সেই সূত্ৰে আণ্টিয়ে এবাৰ এটা ভৱিষ্যৎবাণীও কৰিছিলে যে মোৰ হেৰিখন কি বুলি কয়, মোৰ বিয়া ইফালে হ'ব বুলি কৈছে, মন আছে নে আপোনাৰ আণ্টি? এইফালে হ'ব বুলি কৈছিলে, কৈছে তোমাৰ বিয়াখন ইফালে হ'ব বুলি কৈছে দেখোন মোক, হয় নেকি? আচ্ছা ঠিকে, শ্বিলঙলৈ হ'ল মোৰ বিয়া। যিখিনি আমি কিনিছো খুব ধেৰ কিনা নাই, কিন্তু যিখিনি কিনা হৈছে চব আমি ৰত্নাঞ্জলিৰ পৰাই কিনো। মা লক্ষীৰ কৃপা সকলোৰে প্ৰাপ্তি হয়, তাৰ কাৰণে আজি ৰূপৰ এই সৰু এটা গিফ্ট দিছে আৰু। থেংক ইউ, লৈ ল'ম মই নিজে, লৈ ল'ম। খুব ধুনীয়া এটা গিফ্ট দেখুৱাই দিছোঁ ৰূপৰ, গতিকে বাকী এইটো এনেকৈ ঢাকন মাৰি দিলোঁ, গতিকে আপোনালোক আহিব।